নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো দেৰগাঁৱৰ বালিজানৰ ট্ৰাজেডি দুৰ্ঘটনা হে দুৰ্ঘটনাৰ ভয়ানক পথ দুৰ্ঘটনাই উন্মোচন কৰিছে আন এক সঞ্চালকৰ তথ্য দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ সকলো তথ্য পোহৰলৈ আহিলেও এতিয়াও ফাদিল হোৱা নাই ট্ৰাকখনৰ তথ্য প্ৰথমে যি ধৰণে কোৱা হৈছিল যে ট্ৰাকখনত কয়লা আছিল প্ৰাথমিক পৰ্যায়ত সমগ্ৰ দুৰ্ঘটনাটোৰ বাবে NHRDCLৰ পথ নিৰ্মাণৰ বিসংগতিক জগৰীয়া কৰা হৈছে যদিও দুৰ্ঘটনাটোৰ লগত কিন্তু জড়িত হৈ আছে আন এটা ভয়ংকৰ বিষয় আৰু পোহৰলৈ আহিছে ৰাজ্যত চলি থকা কয়লা চিণ্ডিকেটৰ কথাও দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত অবৈধভাৱে সৰবৰাহ কৰা হৈছিল কেঁচা কয়লা নিশাৰ অন্ধকাৰত ৰাজ্যত চলে কয়লাৰ চিণ্ডিকেট যান বাহন আইনলৈ ভ্ৰক্ষেপ নকৰি দিক বিদিক হেৰুৱাই যধে মধে কয়লা ভৰ্তি ট্ৰাক চলাই এনেকৈ চালকসকলে বালিজান ট্ৰাজেডিৰ পিছত কয়লা চিণ্ডিকেটৰ সুচাৰ হৈ পৰিছে কয়লা চিণ্ডিকেটৰ গোটেই বিষয়টোক লৈ বিভিন্ন স্থানীয় দল সংগঠনৰ লগতে সচেতন লোকসকল এতিয়া প্ৰশ্ন হৈছে যে দুৰ্ঘটনাৰ তদন্তৰ সুৰুঙাৰে সাৰি যাব নেকি এইবোৰ ভয়ংকৰ বিষয় বাছখনৰ তথ্য উদঘাটন হল ট্ৰাকখনৰ কিন্তু এতিয়ালৈকে সমগ্ৰ তথ্য উদঘাটন হোৱা নাই ট্ৰাকখনৰ কথা বিশেষকৈ একো পোহৰলৈ অহা নাই আৰু ট্ৰাকখনে যি কয়লা কঢ়িয়াই আনিছিলে সেই গোটেই কয়লা কেনেকৈ কঢ়িয়াই আনিছিলে ক'ৰ পৰা আনিছিলে এইবোৰ প্ৰসংগ উত্থাপন হৈছে হয় NHRDCLৰ এক ভুল পথ নিৰ্দেশনাক জগৰীয়া কৰা হৈছে বালিজান ট্ৰেজেডিৰ বাবে হয়তো বহু কথা ইয়াত আহি পৰিছে কিন্তু দেৰগাঁৱৰ বালিজানত সংঘটিত এই ভয়ংকৰ পথ দুৰ্ঘটনাই উন্মোচন কৰিছে আন এক সঞ্চালকৰ তথ্য দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ সকলো তথ্য পোহৰলৈ আহিলেও এতিয়াও ফাদিল হোৱা নাই ট্ৰাকখনৰ তথ্য প্ৰাথমিক পৰ্যায়ত সমগ্ৰ দুৰ্ঘটনাটোৰ বাবে NHRDCLৰ পথ নিৰ্মাণ বিসংগতিক জগৰীয়া কৰা হৈছিল যদিও দুৰ্ঘটনাটোৰ লগত কিন্তু আন এটা বিষয় ভয়ংকৰ বিষয় এটা জড়িত হৈ আছে আৰু সেই বিষয়টো পোহৰলৈ আহিছে যে ৰাজ্যত চলি আছে কেনেকৈ কয়লাৰ চিণ্ডিকেট দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত অবৈধভাৱে সৰবৰাহ কৰা হৈছিল কেঁচা কয়লা নিশাৰ অন্ধকাৰত ৰাজ্যত চলে কয়লাৰ চিণ্ডিকেট এই অভিযোগ দীৰ্ঘদিনীয়া যান বাহন আইনলৈ ভ্ৰক্ষেপ নকৰি দিক বিদিক হেৰুৱাই যধে মধে এই কয়লা ভৰ্তি ট্ৰাকবোৰ চলাই চালকসকলে প্ৰশাসনে আৰু একাংশ ব্যক্তিয়ে এই গোটেই ঘটনাটোক তিনিটা বিষয়তে সীমাবদ্ধ কৰিব বিচাৰিছে কুঁৱলী নিয়তি আৰু চালকৰ ভুল কিন্তু আমি বাৰম্বাৰ কৈ আছোঁ যে অসমত অবাধে কয়লাৰ চিণ্ডিকেট চলি আছে কিন্তু চৰকাৰ প্ৰশাসনে সেই কথাটো কেতিয়াও মানি নলয় প্ৰশাসনৰ SP-ৰ পৰা OC-লৈকে IC-লৈকে তাৰ পৰা কমিশ্যন লয় প্ৰতিখন কয়লা গাড়ীৰ পৰা আমি দেখিছোঁ যে চৰকাৰেও কিন্তু কয়লা গাড়ীৰ কথাটো অহা নাই কেৱল বাছখনৰ কথা কৈছে গতিকে দুৰ্ঘটনাৰ অন্যতম মূল কাৰণ হৈছে কয়লা ভৰ্তি ট্ৰাকে বাছখনত খুন্দিয়াইছিলে কিন্তু আমি তথ্য লাভ কৰা মতে কয়লা গাড়ীখনৰ ট্ৰাকখনৰ মালিক আছিল আব্দুল বাৰিক আৰু কয়লাখিনি আছিল জমিৰ আলী নামৰ ব্যক্তিজন এই কয়লা ব্যৱসায়ীজনৰ নাম আছিল জমিৰ আলী লিডুৰ 6 নং ঝৰ্ণা বস্তিৰ পৰাই কয়লাখিনি আনি আছিলে আৰু সেই কয়লা গাড়ীখনৰ ফিটনেছ ইঞ্চুৰেঞ্চৰ অসুবিধা আছিল ইঞ্চুৰেঞ্চ ফিটনেছ নাছিল বুলি আমি জানিব পাৰিছোঁ কিন্তু এই গাড়ীখনক লৈ এতিয়ালৈকে তদন্ত হোৱা নাই আৰু গাড়ীখনৰ বিষয়ে পুলিচে তথ্য নাই বুলি কৈছে কাৰণ দিছপুৰীয়া আশীৰ্বাদ আছে গতিকে কয়লা অবৈধ কয়লা কেনেকৈ আহিল পুলিচে কমিশ্যন লৈ সেয়া পঠিয়ালে আৰু চৰকাৰে কিয় মুখ্যমন্ত্ৰীয়ে নিজে মিডিয়াৰ সন্মুখত আহি কেৱল কুঁৱলীক দোষ দি আছে আমি দেখিছোঁ যে কুঁৱলীৰ কথা কৈছে নিয়তিৰ কথা কৈছে বাছ চালকজনৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে কিন্তু কয়লাৰ বিষয়টো এতিয়াও সম্পূৰ্ণৰূপে লুকুৱাই ৰখা হৈছে পুনৰ অসম আৰক্ষীৰ কাণ্ডই লজ্জানত কৰিছে ৰাজ্যবাসী পুহমহীয়া শীতত দূৰেটো নিশা আৰক্ষী থানাৰ বেঞ্চত বহুৱাই ৰাখিলে এগৰাকী গৰ্ভৱতী মহিলাক গৰ্ভৱতী মহিলাৰ ওপৰত বীৰত্ব প্ৰদৰ্শন কৰি আৰক্ষীৰ নাক কাণ কাটিলে হাতীগাঁও আৰক্ষী উৰে নিশা বেবেৰিবাং প্ৰশ্ন সুধিলে আৰু দাবী ধমকিৰে গৰ্ভৱতী মহিলা লগতে মহিলাগৰাকীৰ স্বামীক হাৰাশাস্তি কৰাৰ যি গুৰুতৰ অভিযোগ উত্থাপন হৈছে হাতীগাঁও আৰক্ষীৰ বিৰুদ্ধে এতিয়া উদ্ঘাটন কৰ্তৃপক্ষৰ ফালৰ পৰাই গোটেই বিষয়টোক লৈ কি তদন্ত কৰা হয় সেয়া নিশ্চিত ৰূপত লক্ষণীয় বাৰে বাৰে আৰক্ষীক দুমাহৰ গৰ্ভৱতী বুলি সোঁৱৰাই দিছিল মহিলাগৰাকীয়ে তাৰপিছতো আৰক্ষীয়ে কিন্তু গুৰুত্ব দিয়া নাছিল মহিলাগৰাকী আৰু স্বামীৰ অনুৰোধক প্ৰচণ্ড শীত আৰু পেটৰ বিষত বেঞ্চত বহুৱাই ৰাখিছিলে গৰ্ভৱতী মহিলাগৰাকীক যেতিয়ালৈকে তেওঁ আচলতে প্ৰায় ঢলি পৰা নাছিল পুৱা 6:30 বজালৈকে তেনেকৈ বেঞ্চত বহি থাকিবলৈ কৈছিল আৰু তাৰপিছতহে আৰক্ষীয়ে চিকিৎসালয়লৈ যাবলৈ থানাৰ পৰা মুকলি কৰি দিলে গৰ্ভৱতী মহিলাগৰাকীৰ লগতে তেওঁৰ স্বামীক মহিলাগৰাকীৰ স্বামীক প্ৰহাৰৰ অভিযোগো আনিছে হাতীগাঁও আৰক্ষীৰ বিৰুদ্ধে থানালৈ কিয় আনিছে বুলি প্ৰশ্ন কৰিছিল লোকজনে ৰাহুল গগৈ নামৰ এজন আৰক্ষীয়ে স্বামীক চৰিওৱাৰ অভিযোগ গৰ্ভৱতী মহিলাগৰাকীৰ
নিশা আঢ়ৈ বজাৰ পৰা পুৱা চাৰে তিনি চাৰে ছয় বজালৈকে দুমহীয়া গৰ্ভৱতী মহিলাগৰাকীক নিৰ্যাতন চলাইছিল হাতীগাঁও আৰক্ষীয়ে। গুৰুতৰ অভিযোগৰ পিছতে এতিয়া হাতীগাঁও আৰক্ষীৰ পৰা কি প্ৰতিক্ৰিয়া আহে, বিশেষকৈ হাতীগাঁও আৰক্ষীৰ যিসকল অভিযুক্ত যিসকল বিষয়া বা আৰক্ষীৰ লোক তেওঁলোকৰ বিৰুদ্ধে আচলতে ব্যৱস্থা কিবা হ'বনে, সেয়া ডাঙৰ প্ৰশ্ন এটা। মই আৰু হাজবেণ্ড ওলাই গৈছিলোঁ চাহ খাবৰ কাৰণে ৰাতিটো প্ৰায় দুই বজাত। তেতিয়ালৈ বহাগী পথেদি বহাগী আমি থাকোঁ বহাগী পথ হাতীগাঁও ওলাই গৈছোঁ। তাৰপিছত জাষ্ট ফ্ৰণ্ট গলিটোত ওলাই গৈছোঁ, তাৰপিছত পুলিচ দুজনে আমাক দেখি পেলাই আহি আছে। তাৰপিছত আমাৰ ফ্ৰণ্টত থিয় হৈ পেলাই সুধিছে তোমালোকে এই ৰাতিত কলৈ ওলাই যোৱা। তাৰপিছত মোৰ হাজবেণ্ডে কৈছে আমি চাহ খাব ওলাই গৈছোঁ। ইমান ৰাতিত কেলৈ ওলাই আহিছা, মই আকৌ কুৱেশ্যন সুধিছে ইমান ৰাতিত কেলৈ ওলাই আহিছা। তাৰপিছত হাজবেণ্ডে ইমান ৰাতি বুলি কি কথা আছিলো, আমি দুই বজাত ওলাই যাব পাৰোঁ, তিনি বজাত ওলাই যাব পাৰোঁ, তাৰ লগত কি কথা আছিলো, নাই মই সুধিছোঁ ইমান ৰাতিত কেলৈ ওলাই আহিছা বোলে, আৰু তোমালোকে কি হয় এনেকুৱা। তাৰপিছত কৈছে আমি হাজবেণ্ড ৱাইফ, তাৰপিছত নাই ডাউট আছে বুলি কৈছে, ডাউট আছে তোমালোকে, ডাউট আছে বুলি কৈ পেলাই পুলিচ এজনে ডাইৰেক্ট মোক ভিডিঅ' কৰিছে। তাৰপিছত মই মানা কৰিছোঁ, আৰে বিনা কাৰণত ভিডিঅ' আপুনি কেলৈ কৰিছে, নাই মানালে ভিডিঅ' কৰিছে। তাৰপিছত ভিডিঅ' কৰা দেখি পেলাই মোৰ হাজবেণ্ডো ভিডিঅ' কৰিছে। তাৰপিছত পুলিচ এজনে পূৰা হাইপাৰ হৈ গ'ল মোৰ হাজবেণ্ডে ভিডিঅ' কৰা দেখি পেলাই। তাৰপিছত লগে লগে ফোন কৰি পেলাই হৈছে পুলিচক মাতি দিছে যে ইয়াত ডাউট কৰা ল'ৰা ছোৱালী দেখিছোঁ, আপোনালোকে জল্দি আহকচোন গাড়ীখন লৈ আহক, মাতি দিছে। তাৰপিছত মই কৈছোঁ আপোনালোকে কি কাৰণত এইবোৰ কৰি আছে, মই সুধিছোঁ কি কাৰণত, নাই তোমালোকে ইমান ৰাতিত কেলৈ ওলাইছা আৰু তোমালোকক ডাউট হৈছে বোলে এনেকৈ কৈছে। তাৰপিছত পাঁচ মিনিটো হোৱা নাই, তাৰপিছত লগে লগে পুলিচৰ গাড়ী আহিলে। তাৰপিছত আহি পেলাই ডাইৰেক্ট কৈছে উঠা, গাড়ীত উঠা। পুলিচৰ গাড়ীত মহিলা আৰক্ষী নাছিল, আছিলে এজনী আছিলে আগত বহি আছিলে। তাৰপিছত ডাইৰেক্ট কিন্তু আপোনাক পুৰুষ পুলিচে উঠালে, পুৰুষে মোক ফৰ্চ কৰি পেলাই ডাইৰেক্ট উঠাই দিছে ফৰ্চ। তাৰপিছত মোৰ হাজবেণ্ডৰ মোবাইলটো ডাইৰেক্ট লৈ লৈছে, তাৰপিছত ফৰ্চটো উঠাই দিলে। তাৰপিছত মোকো ফৰ্চ কৰি পেলাই জেন পুলিচে উঠাই দিছে। তাৰপিছত থানালৈ, হাতীগাঁও থানালৈ লৈ গৈছে। তাৰপিছত তাত লৈ গৈ পেলাই আমাক বহুৱাই থৈ দিছে, ইমান ৰাতিটো ঠাণ্ডা। কেইবজাত আপোনালোক থানা গৈ পালে আৰু কিমান বজালৈকে ৰাতিপুৱা পায়? আমি টু থাৰ্টি থানাত পাইছোঁ, তাৰপিছত ছিক্স থাৰ্টিলৈকে তাতে ৰাখাইছে গোটেই ৰাতিটো ঠাণ্ডাত। আৰু মই কেইবাবাৰো তাৰ লেডিগৰাকী কৈছোঁ যে মেম মই টু মান্থছ মোৰ প্ৰেগনেঞ্চি চলি আছে, ছেকেণ্ড ট্ৰাইমিষ্টাৰ মোৰ, আৰু এতিয়া ইমান ঠাণ্ডা লাগিছে যেন মোৰ অৱস্থাই নাই, আৰু মোৰ পেটৰ বিষ, পেট বিষ পূৰা অৱস্থা নাই, মোৰ পেট বিষ আৰু মোৰ ঘূৰণি আৰু হাত ভৰিকেইটা মোৰ ঠেৰাঙা হৈ গৈছে ঠাণ্ডাত। মই কেইবাবাৰো চকীৰ পৰা বহাৰ পৰা উঠি পেলাই মই মেমজনীক কেইবাবাৰো কৈছোঁ, কিন্তু মোৰ কথাটো কোনো গুৰুত্বই দিয়া নাই, শুনাই নাই। আৰু মোৰ হাজবেণ্ডো কুৱেশ্যন সুধি আছে আমাক কি কাৰণে, আমি কি ভুল কৰিলোঁ, আমাক যেনে থানাত লৈ পেলাই মোৰ এই গৰ্ভৱতী হেৰি যে এনেকৈ বহাই থৈ দিছে এই ঠাণ্ডাত, নাই কথা হেৰি কৰা নাই, একো হেৰি কৰা নাই, আমাৰ কথাবিলাক বহাই থৈ দিছে গোটেই ৰাতিটো মুঠতে, কোনো কাৰণ নাই, কোনো হেৰি নাই, এনেকৈ বহাই থৈ দিছে। তাৰপিছত হাজবেণ্ডে বাৰে বাৰে কুৱেশ্যন কৰাৰ কাৰণে পুলিচ এজনে তুমি কিয় ইমানকৈ হেৰি কৰি আছা বুলি থাপ্পৰ দিছে, ৰাহুল গগৈ বুলি পুলিচ এজনে। কিন্তু কিয় থানালৈ আহিবলগীয়া হ'ল গৰ্ভৱতী মহিলাগৰাকী? নিশা হাতীগাঁৱৰ বহাগী পথলৈ স্বামীৰ সৈতে চাহ খাবলৈ ওলাই আহিছিল গৰ্ভৱতী মহিলাগৰাকী। নিশা স্বামীৰ সৈতে গৰ্ভৱতী মহিলাগৰাকীক দেখি সন্দেহ উপজিছিল হেনো আৰক্ষীৰ, আৰু তাৰ পিছত বলপূৰ্বকভাৱে দুই পুৰুষ আৰক্ষীয়ে থানালৈ আনিছিল মহিলাগৰাকীক। ঘটনাৰ সময়ত হাতীগাঁও আৰক্ষীৰ লগত নাছিল মহিলা আৰক্ষী, এই অভিযোগো উঠিছে, যাৰ ফলশ্ৰুতিত পুৰুষ আৰক্ষীয়ে জোৰ জুলুমকৈ থানালৈ আনিছিল গৰ্ভৱতী মহিলাগৰাকীক। ঘটনাৰ প্ৰতিবাদ কৰিছিল মহিলাগৰাকীৰ স্বামীয়ে, তথাপিও স্বামী স্ত্ৰীৰ কথাত গুৰুত্ব দিয়া নাছিল আৰক্ষীয়ে। ঘটনাৰ ন্যায় বিচাৰি আৰক্ষী সঞ্চালক প্ৰধান আৰু মহানগৰ আৰক্ষী আয়ুক্তৰ দ্বাৰস্থ হৈছিল গৰ্ভৱতী মহিলাগৰাকী, ইমেইল যোগে প্ৰেৰণ কৰিছে এজাহাৰ। ইফালে এতিয়াও হাতীগাঁও আৰক্ষীয়ে জিম্মাত ৰাখি থৈছে তেওঁলোকৰ মোবাইল ফোন। ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক বীৰেঞ্চি ডেকাৰ সৈতে। বীৰেঞ্চি, গোটেই ঘটনাটো পোহৰলৈ আহিল আৰু তেওঁ গুৰুতৰ অভিযোগ কেইটামান উত্থাপন কৰিছে, আৰক্ষীৰ ফালৰ পৰা প্ৰতিক্ৰিয়া কি? নিশ্চয় গীতা, কিছু সময়ৰ পূৰ্বে আৰক্ষী আয়ুক্তগৰাকীয়ে এক লিখিত আচলতে প্ৰতিক্ৰিয়া দিছে, যি মিডিয়াৰ যি গ্ৰুপ আছে আচলতে তাত এটা প্ৰতিক্ৰিয়া তেওঁ লিখিছে।
আৰু সেই প্ৰতিজ্ঞাত কেইটামান আচলতে তেওঁলোকৰ আৰক্ষীৰ সমৰ্থনতে আচলতে কথাখিনি লিখিছে, কিন্তু এই মুহূৰ্তত আৰক্ষী আয়ুক্তগৰাকীয়ে দিয়া যিটো স্পষ্টীকৰণ, সেই স্পষ্টীকৰণতে কিন্তু তেওঁলোকৰ যে দুৰ্বলতা, সেই তেওঁলোকৰ সেই যি অমানৱীয় কাণ্ড কৰিছিল সেই কথাখিনি স্পষ্ট হৈছে। প্ৰথম কথা, তেওঁ এটা কথা লিখিছে যে তেওঁৰ স্বামীৰ সেই সময়ত আচলতে যেতিয়া ব্ৰেথ এনালাইজাৰে টেষ্ট কৰা হৈছিল সেই সময়ত তেওঁ মদ খাই থকা কথাটো প্ৰমাণ হৈছে। কিন্তু সেইখিনিত এটা কথা যে স্বামীয়ে মদ খাই আছিল সেইটো এই মুহূৰ্তত ধৰি ললো আমি, তেওঁৰ স্বামীয়ে মদ খাই আছিল, কিন্তু এগৰাকী গৰ্ভৱতী মহিলাক, স্বামীয়ে মদ খোৱাৰ অপৰাধত গৰ্ভৱতী মহিলাগৰাকীক থানালৈ লৈ বাহনত আছিল নেকি, বাহনত আছিল তেওঁলোক? নিশ্চয়কৈ তেওঁলোকে ঘৰৰ পৰা সেইখিনি সময়ত আচলতে বাহন লৈ ওলাইছে। আচলতে তেওঁলোকৰ লগত যথেষ্ট কথাৰ কিছু যুক্তিতৰ্ক হৈছিল, যুক্তিতৰ্ক সময়ত আচলতে তেওঁক ব্ৰেথ এনালাইজাৰ চোৱা হৈছে বুলি সেই স্পষ্টীকৰণটোত লিখিছে আচলতে আয়ুক্তগৰাকীয়ে। দ্বিতীয় কথাটো কৈছে যে তেওঁক আচলতে উৰে নিশা বুলি নহয়, তেওঁক দুঘণ্টা সময় বহুৱাই থোৱা হৈছে বুলি এটা কথা লিখিছে। আৰক্ষী থানা এখনত যেতিয়া বেলি বহাৰ পাছত আচলতে মহিলা এগৰাকীক থানালৈ আনিবই নোৱাৰে, যিটো সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে, গতিকে সেই সময়ত আয়োগৰাকীৰ ৰুমত দুঘণ্টা ধৰি মহিলাগৰাকীক ৰাখি থোৱাৰ কাৰণ কি? আৰু চি পি গৰাকীয়ে নিজে এই কথাটো লিখিছে, পৰৱৰ্তী সময়ত যেতিয়া পাঁচ বজাত যেতিয়া যিগৰাকী এছ আই ডব্লিউ এছ আই ৱমেন এছ আই গৰাকীয়ে যেতিয়া কথাটো গম পাইছে যে তেওঁ আচলতে প্ৰেগনেঞ্চি, সেই কথাটো যেতিয়া তেওঁ গম পালে পৰৱৰ্তী সময়তহে তেওঁলোকে যে মহিলাগৰাকীক যে পঠাই দিব লাগে ঘৰলৈ, তেতিয়াহে তেওঁলোকৰ আচলতে সম্বিত ঘূৰি আহিল। সেই কথাখিনি আচলতে তেওঁলোকৰ সমৰ্থনত চি পি গৰাকী এই মুহূৰ্তত স্পষ্টীকৰণ দিছে। কিন্তু প্ৰশ্ন হৈছে যে এগৰাকী স্বামীয়ে যদি কিবা এটা ভুল কৰিছে তেন্তেহ'লে তাৰ হেৰি প্ৰতিফল হিচাপে তেওঁৰ পত্নীগৰাকীক আচলতে তেখেতসকলে তেনেধৰণে হাৰাশাস্তি কৰিব নোৱাৰে। আৰু সুপ্ৰিম কোৰ্টৰ যিটো অৰ্ডাৰ আছে যে আৰক্ষীৰ গা নলৰিল, প্ৰথম কথা যে আৰক্ষীয়ে গাড়ীৰ সৈতে মহিলাগৰাকীক আনিলেই বা কিয়, তেওঁলোকে বেলেগ ব্যৱস্থা ল'ব, তেওঁলোকৰ হাতত বেলেগ উপায় নাছিল নেকি, এইবোৰ প্ৰশ্ন উত্থাপন হৈছে বীৰেণ সিং। আৰু লগতে ইফালে সমগ্ৰ ঘটনা সন্দৰ্ভত স্পষ্টীকৰণ দিছে হাতীগাঁও আৰক্ষীয়ে স্পষ্টীকৰণ দিছে যে আৰক্ষীকহে স্বামী স্ত্ৰীয়ে অসৎ আচৰণ কৰিছিলে, কৰ্তব্যৰত আৰক্ষীক গালি গালাজ কৰাৰ অভিযোগ আনিছে। থানালৈ অনাৰ সময়ত মহিলা উপ পৰিদৰ্শক ৰিংকি হাজৰিকা উপস্থিত থকাৰ তথ্য তেওঁলোকে দাঙি ধৰিছে, আৰক্ষীৰ কৰ্তব্যটো বাধা দিয়াৰ অভিযোগ উত্থাপন কৰিছে। মহিলাগৰাকী সেই ব্যক্তিজনৰ পত্নী হোৱাৰ বাবে আৰক্ষীৰ দলে তেওঁক থকা ঠাইত ড্ৰপ কৰিবলৈ প্ৰস্তাৱ দিয়াৰ পিছতো তেওঁৰ স্বামীকো থানালৈ যাবলৈ জোৰ দিছিল, আৰু মহিলাগৰাকীয়ে মদ্যপান কৰাৰো অভিযোগ আৰক্ষীয়ে আনিছে। হাতীগাঁও পুলিচ ষ্টেচনৰ অধীনত সংঘটিত ঘটনাৰ সন্দৰ্ভত প্ৰাথমিক তদন্তৰ অন্তত প্ৰকাশ পোৱা সবিশেষ এই ধৰণে তেওঁলোকে উল্লেখ কৰিছে। সময়খিনিতে এটা বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তাৰপিছত একেবাৰে গৈ পোৱাৰ পিছতহে ফোনটো কৰোঁ, ইভাগে ইচ্ছা সময়ত ডিষ্টাৰ্ব নিদিওঁ, মই ভাবোঁ সিহঁতে শান্তি হ'ব। চাৰিটা বজাৰ পিছত চাগে মই পিছত যেতিয়া আপোনালোকৰ মানুহ আহে তেতিয়া কথাটো গম পাই, তেতিয়া তেওঁলোকেও ক'লে ফোনটো কৰক। একো খবৰ নাই, একো খবৰ নাই। কিবা আচৰণত তেনেকুৱা ধৰণৰ কিবা পৰিৱৰ্তন দেখিছিলে? পৰিৱৰ্তন একো নাই, ভালেই, কাম বন কৰি মানে খালি এই ঠাণ্ডা পোৱাৰ কাৰণে অকণমান এদিন মূৰটো বিষাইছিলে, জ্বৰ অকণমান হ'লত এই টেবলেট চেবলেট আনি খাই ভাল পালে, মোৰ দৰৱ চব আনি সেইভাগে হেৰি কৰি আছে, চবখিনি ভালেই, ল'ৰা ঘৰৰ পৰিয়ালৰ লগত 31st খানাও খাইছে, চব কৰিছে, একোৱে মানে ককায়েকো গুৱাহাটীতে থাকে।
আগতে এনেকুৱা ধৰণৰতো একো যোগাযোগ হোৱা বা এইবোৰ একোৱেই নাই নাই আনলৈকে ইমানকেইদিন আছে ফোনো পোৱা নাই যদি কিবা মেছেজ কৰিছে মই নাজানো এইবোৰ কিন্তু ফোন চোন কাউলৈ নাই কৰে বেলেগ বাহিৰা মানুহলৈ এতিয়া কি কাম বনাব কত আছে ঘৰলৈ ঘূৰি আহিবলৈ কৈছো আৰু কথাবোৰ ওলোৱাটো সঁচা মিছাত আৰু প্ৰমাণটো পালে মই বেছি সুখী হ'ম আৰু যদি প্ৰকৃততে গৈছে ঘূৰি আহক নাই যোৱা যদি সি এনেকে মিছা কথা যাতে মিলিয়াই পিনি সি ঘৰলৈ ঘূৰি আহে সেইটোকে মই চিন্তা কৰোঁ মই এতিয়া বৰ্তমান ঘৰত অকলে থাকোঁ আগতেও ঘৰত অকলেই থাকোঁ বাৰু সিহঁতে দুইটা ল'ৰা গুৱাহাটীতে থাকে সংবাদ মাধ্যমত ভাষ্য প্ৰদান কৰি আছে কি আহ্বান জনাব মই সেইবোৰ কি কম মই এইবোৰ একো নাজানো আমি এইবোৰ আগে পিছে নোপোৱা মই একো ক'ব নোৱাৰো যদি গৈছে মই তেতিয়া আলফা স্বাধীনৰ সচিবলৈ মই এইটোকে কওঁ যেন ল'ৰাটো যেন ঘূৰাই দিয়ে তেওঁলোকে যদি কবিততে গৈছে আহিবলৈ এৰি দিয়ক হয় ইয়া গৌতম গগৈৰ মাতৃ নিৰদা গগৈ আৰু গৌতম গগৈৰ দেউতাক 2017 চনতে ঢুকাইছিলে তিলেশ্বৰ গগৈ এই ঘৰখনত বৰ্তমান কেৱল মাক অকলশৰে থাকে আৰু পুত্ৰ কৰ্মৰত হৈ আছিলে গৌতম গগৈ কৰ্মৰত হৈ আছিলে গুৱাহাটীৰ IIT-ৰ এইটো কৰ্মৰত হৈ আছিলে কিন্তু কালি পুৱাৰ পৰা পুৱা 6 বজাৰ পিছতে ঘৰৰ পৰা ওলাই যোৱাৰ পিছত বৰ্তমানলৈকে কোনো ধৰণৰ আচলতে তেওঁৰ সৈতে যোগাযোগ হোৱা নাই আৰু কিমান দূৰ আচলতে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল সঁচাকৈ যোগদান কৰিছেনে যদি কৰিছে সেয়া স্পষ্ট কৰিবলৈ তেওঁ মাতৃ নিৰদা গগৈয়ে আহ্বান জনাইছে ৰাজনীতিৰ খবৰলৈকে মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত ৰাজনীতিৰ কেতবোৰ খবৰ দিব বিচাৰিছোঁ সমগ্ৰ দেশত এতিয়া নিৰ্বাচন কেন্দ্ৰিক বতৰ গৰম হৈ উঠিছে আৰু অসমতো ইয়াৰ প্ৰভাৱ পৰিছে কিন্তু এই মুহূৰ্তত আমি দিব বিচাৰিছোঁ যে শাসকীয় BJPয়ে এইবেলি তৃতীয়বাৰৰ বাবে শাসনৰ গাদীলৈ অহাৰ বাবে এক বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে আৰু সকলো শক্তি প্ৰয়োগ কৰি পুনৰবাৰ তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে বা নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পতাৰ বাবে বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা বাহিনী BJPয়ে এই ক্ষেত্ৰত এটা শ্লোগান ইতিমধ্যে তেওঁলোকে সাজু কৰিছে সেইটো হ'ল তিচৰিবাৰ মোদী চৰকাৰ আব কি বাৰ চাৰশ পাৰ অৰ্থাৎ এইবাৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী এনেধৰণৰ এক শ্লোগান তেওঁলোকে প্ৰস্তুত কৰিছে তিচৰিবাৰ মোদী চৰকাৰ আব কি বাৰ 400+ এনেধৰণৰ শ্লোগানেৰে এইবুলি ৰাইজৰ ওচৰলৈকে যোৱাৰ বাবে তেওঁলোকে প্ৰস্তুত হৈছে যোৱা কালিৰ দিনটোত আবেলিৰ ভাগত BJP নতুন দিল্লীৰ মুখ্য কাৰ্যালয়ত এখন অতি ৰুদ্ৰদ্বাৰ বৈঠক অনুষ্ঠিত হৈ যায় আৰু এই বৈঠকত গৰিষ্ঠ সংখ্যক শীৰ্ষ নেতৃত্ব তাত উপস্থিত থকাৰ বিপৰীতে একাংশ মাত্ৰ নেতা তাত উপস্থিত আছিল JP নাড্ডাৰ অধ্যক্ষতাত এই অনুষ্ঠিত এই বৈঠকত দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত আছিল দুগৰাকী সাধাৰণ সম্পাদক উপস্থিত আছিল সাংগঠনিক সম্পাদকগৰাকী উপস্থিত আছিল আৰু তাৰ লগত উপস্থিত আছিল অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতি গুৰুত্বপূৰ্ণ বিষয় যে উত্তৰ পূবৰ তৰফৰ পৰা এগৰাকী মাত্ৰ প্ৰতিনিধি সেই গুৰুত্বপূৰ্ণ বৈঠকখনত উপস্থিত হৈছিল সেইগৰাকী হ'ল নেডাৰ আহ্বায়ক তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যোৱাকালি সন্ধিয়াৰ ভাগত নতুন দিল্লীৰ BJPৰ মুখ্য কাৰ্যালয়ত JP নাড্ডাৰ অধ্যক্ষতাত উপস্থিত থকা বৈঠকখনত আছিল সাধাৰণ সম্পাদক তৰুণ চুক সুনীল বানচাল আৰু তাৰ লগত আছিল কেন্দ্ৰীয় মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ অনুৰাগ ঠাকুৰ আৰু সাংগঠনিক তেওঁলোকৰ যিগৰাকী সম্পাদক BL সন্তোষ তেওঁ উপস্থিত আছিল এতিয়া কথা হ'ল এইবেলি তেওঁলোকে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত নৰেন্দ্ৰ মোদীকে প্ৰক্ষেপ কৰিছে আৰু তৃতীয়বাৰ শাসনৰ গাদীলৈ অহাৰ ক্ষেত্ৰত যিসমূহ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিব লাগে সেই ব্লু প্ৰিণ্টসমূহ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত যোৱাকালি অনুষ্ঠিত হৈ যোৱা বৈঠকখনত কেতবোৰ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তসমূহ ৰাজহুৱা কৰা হোৱা নাই কিন্তু এটা কথা ঠিক যে
এই যি ব্লুপ্রিন্ট প্রস্তুত করা এখন বৈঠকত, এই বৈঠকখনত মুখ্যত বুথ লেভেলত কেনেধরনের কাম করব বিজেপি নেতা কর্মী সকলে সেই বিষয় লৈ পেলাই তাত আলোচনা করা হয়েছে বলে আমার হাতত খবর আছে। ঠিক একদরে প্রতিঘর মানুষের প্রতি ঘরে ঘরে যাতে বিজেপি কর্মী গৈ বিজেপি সরকারের দিনত গ্রহণ করা আসনি সমূহ আর যিসমূহ পরিকল্পনা বিজেপি সরকারে লৈছিল বা আসনি লৈছিল সেই সমূহের বিষয়ত বিস্তৃতভাবে রাইজক জনোৱা প্রতিঘর মানুষক জনোৱাৰ বাবে এক ব্লুপ্রিন্ট প্রস্তুত করা হয়েছে। এই ক্ষেত্রত অসমে বিশেষভাবে অগ্রাধিকার লাভ করেছে কিয়নো অসমত ইতিমধ্যে বিজেপিয়ে বুথ লেভেলত অধিক কাম করে আছে আর নির্বাচন কেন্দ্রিক আর নির্বাচনের পূর্বে 2024 মার্চ এপ্রিলত যে অনুষ্ঠিত হব লোকসভা নির্বাচন তার পূর্বেই ছ-সাত মাসের পূর্বরে প্রায় এটা দেখা গেছে যে বিজেপিয়ে বিশেষ তৎপরতায় কাম করা দেখা গেছে। উজনিয়ে হোক বা নামনিয়ে হোক বা বরাকভেলিয়ে হোক অথবা বিটিআর রিজনতেই হোক বিটিআরতেই হোক সকলতে বিজেপির মন্ত্রী বিধায়ক সকল উগুড়ি খাই পড়েছে। গুণোৎসবর এক বরভোজে বিশেষ চর্চা লাভ করেছে। গুণোৎসবত মাছ মাংসরে বরভোজ চলিল। জুরিয়ার কালিয়াডিঙা বিদ্যালয়খনত আয়োজন করা হয়েছে এই বরভোজর। গুণোৎসবর বাবে বিদ্যালয়খনলৈ বাহিরৰ পৰা অনা হল রান্ধনি। বিদ্যালয় পরিদর্শক সন্তুষ্ট করবলৈ এই বিশেষ ধরনের একটা আয়োজনে চর্চা লাভ করেছে। সরকারি নীতি নির্দেশনা বুঢ়া আঙুলি প্রধান শিক্ষয়িত্রী। বিদ্যালয়খনত নিরামিষ আহারের পরিবর্তে মাছ মাংসর নানাবিধ ব্যঞ্জন রন্ধার ব্যবস্থা করলে প্রধান শিক্ষয়িত্রী জ্যোৎস্নারা বেগমে। কালিয়াডিঙার উচ্চ মাধ্যমিক বিদ্যালয়ত শিক্ষা বিভাগে গুণোৎসবর বাবে নিয়োগ করেছিল তিনিগৰাকী। মানে এটা অর্ডার ভায়োলেশন করা দেখা গেছে, এই অর্ডারটা ভায়োলেশন করব না লাগে কারণ গভর্নমেন্ট অর্ডার, যেহেতু এটা গুণোৎসবর দরে এটা মানে আজি অনুষ্ঠান পাতা হয়েছে এইবিল ক্ষেত্র বিশেষকে গভর্নমেন্টের অর্ডার নিয়ম নীতি আমি এইবিলাকেতো এইবিল সামরি পেলায় এটা উৎসব আর এই করব না কারণ গভর্নমেন্ট অর্ডারটা ভায়োলেশন হবই না লাগে। এখন বিদ্যালয়ত যদি ভায়োলেশন হয় তো বেয়া দেখা যায়। গুণোৎসবক লৈ নগৈ গুণোৎসবলৈ নগৈ তেতুলৈকে গিলি ফিটিং হৈ পৰিল প্ৰধান শিক্ষক। বিদ্যালয় পোৱাৰ পূৰ্বে পথতে বেহোচ হৈ পৰি থাকিল প্ৰধান শিক্ষকে। অভিযুক্ত শিক্ষকজন মজিবুর ৰহমান জুৰিয়া শিক্ষা খণ্ডৰ অন্তৰ্গত দুই নম্বৰ লাংখিয়া মুক্তা বিদ্যালয়ৰ প্ৰধান শিক্ষক মজিবুর ৰহমান। ইতিমধ্যে জুৰিয়া শিক্ষা খণ্ড বিষয়ে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে এগৰাকী প্ৰধান শিক্ষকক আৰু তেওঁ গুণোৎসৱত অনুপস্থিত যিহেতু আছিল ইতিমধ্যে তেওঁৰ পৰা কাৰণ বিচৰা হৈছে। ইতিমধ্যে খবরটা পোৱাৰ পিছত মই এম্বুলেন্স দি পেলাই তেওঁক সরকারি হস্পিটাললৈ নি পেলাই তেওঁক মেডিকেল টেস্ট করার ব্যবস্থা করতেই খবর পালো যে মানে পরিবার আর লড়াই ইতিমধ্যে তারপরে উঠাই লো গুছি গেল। গতি মানে বিভাগীয়ভাবে উদ্যতম কর্তৃপক্ষ মানে যাকালি জেলা প্রাথমিক শিক্ষা বিষয়া মহোদয়ক জানাইছিল। আজ ইতিমধ্যে জেলা উপায়ুক্ত মহোদয় আমার বগুড়ি উচ্চতর মাধ্যমিক বিদ্যালয় আসিল, মানে তখন সেই কথাখানি তখন জানালো তখন বিচারিশন দিছে। গতি মানে উদ্যতম কর্তৃপক্ষ এই ব্যবস্থারভাবে মানে আগাম বিভাগীয়ভাবে আমি কি যি পার ব্যবস্থা। মহানগরীর তেল ডিপোসমূহ এটা ব্যাপক ভিড়, দীঘলীয়া শাড়ি তেল ডিপোসমূহ বীর বাদ নোপা অবস্থা। মটর পরিবহন সন্থার প্রতিবাদী কার্যসূচীর প্রভাব পড়েছে। প্রতিবাদর বাবে নাটনি হব ইন্ধনের। নতুন পরিবহন আইনের বিরোধিতার কাইলৈর পৰা প্রতিবাদ আর তার পরিপ্রেক্ষিত এয়া দীঘলীয়া শাড়ি দেখা গৈছে। হাফলঙত মুখ্যমন্ত্রীর নির্বাচনী প্রতিশ্রুতির জোয়ার 2026-র ভিতর ডিমা হাসাও জেলার মেডিকেল কলেজ স্থাপন করার ঘোষণা করেছে। মাহুরত মডেল ডিগ্রি কলেজ নির্মাণের প্রতিশ্রুতি দিছে। ছাত্র ছাত্রীসল উচ্চ শিক্ষার ব্যয়ের বাবে বছরি 10,000 টাকার অনুদান দিয়ার কথা ঘোষণা করেছে। জাতিঙ্গা দিহামলা ইফালে হাফলং দলং আর হাদিংমা পরিষদীয় সমষ্টির বাটপথর উন্নয়নের বাবে 10 কোটিক মুঠ 50 কোটি টাকা দিয়ার ঘোষণা মুখ্যমন্ত্রী করেছে। হাফলং এনএলডি স্টেডিয়ামত নির্বাচনী জনসভা ভাগ লিছিল। ইয়ার সময় হল এটার বাতরের বিদায় লওয়ার। নমস্কার।